বান্ধৱীৰ ঘৰলৈ বাৰ্থডে খাবলৈ গৈ অপহৃত হ'ল নাবালিকা। শিৱসাগৰ নগৰৰ সমীপৰ লক্ষ্মী নগৰৰ পৰা যোৱা 31 মাৰ্চত বান্ধৱীৰ ঘৰত জন্মদিনৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ গৈ অপহৃত হৈছে এগৰাকী নাবালিকা। নাবালিকাগৰাকীৰ পৰিয়ালৰ অভিযোগ, যোৱা 31 মাৰ্চৰ দিনা বান্ধৱীগৰাকীৰ ঘৰত বাৰ্থডে খাবলৈ যাওঁতে শ্বাহজাহান নামৰ এজন যুৱকে প্ৰলোভন দি অপহৰণ কৰি নিয়ে নাবালিকাগৰাকী। ঘটনাটো এনেকৈ, শিৱসাগৰ আমাৰ একেবাৰে 14 নং ৱাৰ্ডৰ নগৰৰ সমীপৱৰ্তী লক্ষ্মী নগৰৰ এগৰাকী আমাৰ হিন্দু সম্পৰ্কীয় ছোৱালী, তিনি কম বয়সীয়া ছোৱালী, যোৱাবাৰ মেট্ৰিক দিছিলে, এইবাৰ মেট্ৰিকত শেষ পৰীক্ষা দিবলৈকে থাকিলে তেওঁলোকৰ অভিভাৱকে কোৱা মতে। সেই ছোৱালীজনীক অন্য আনচাৰী নামৰ, অন্য আমাৰ লোকেল নহয়, ইছলাম ধৰ্মী এজন লোকে আমাৰ শিৱসাগৰৰ মৰ্যাদা হানি কৰিছে, অন্য জেগাৰ পৰা কিছুমান মানে অন্য সম্প্ৰদায়ৰ মানুহে আহি হিন্দুৰ ওপৰত অত্যাচাৰ কৰিছে, ছোৱালীজনীক 31 তাৰিখে পলুৱাই অপহৰণ কৰি লৈ গৈছে। গতিকে আমাক ৰাতিপুৱা আমি খবৰ পাইছোঁ, আমাৰ কুটুম্ব পৰিষদে আমাক খবৰ দিছে, আমি ৰাতিপুৱাই ঢপলিয়াই আহিছোঁ। আৰু আমাৰ এটাই ভাল লাগিছে যে আমাৰ সদস্যসকলে কেওফালে বিচাৰ কৰি মানে হাতেলোতে আজি দুয়োকে ধৰি আনি পেলাই থানাত চমজাই দিছে। আমাৰ ভণ্টি মানে 31 তাৰিখে মানে লগৰ এজনী ঘৰত বাৰ্থডে খাব গৈছিলে, কেতিয়াবা এজন ল'ৰাই অপহৰণ কৰিলে, তাৰপিছত এতিয়া আপোনাৰ ল'ৰাজনৰ নামটো শ্বাহজাহান আনচাৰী বুলি গম পাইছোঁ। ল'ৰাজনৰ ঘৰ আপোনাৰ এবাৰকৰ জয়সাগৰ, এবাৰকৰ ৰংগচালি, গতিকে ঘৰটো ক'ত মানে গম নাপাওঁ, মানে মুছলমান সম্প্ৰদায়ৰ ল'ৰা বুলি গম পাইছোঁ। আৰু দ্বিতীয় কথা, হেৰি এতিয়া আপোনাৰ ভনীক আপোনাৰ বাইপাছৰ ওচৰত আপোনাৰ কোনজন চাৰিআলি ওচৰত মানে মোৰ দাদা হয়, দাদাই গৈছিলে, মই এই খোজকাঢ়ি গৈছিলে, মোৰ ফোন কৰিলে, মই আহি আপোনাৰ কোনজন মানে বাইপাছত ক'ৰবাত তাতে যোৱা প্লেন আছিলে, মানে ল'ৰাটো ওলাই নিয়া বাইপাছৰ ওচৰত গাড়ীত উঠি যোৱা প্লেন আছিলে, মই তাত ধৰি এতিয়া থানালৈ বৰ্তমান আনিলোঁ। এতিয়া এতিয়া হেৰি কি বোলে আপোনাৰ ভণ্টিজনী নাবালিকা, নাবালিকা হয় হয়, আপোনাৰ যোৱা বছৰ মেট্ৰিক দিছে। এতিয়া আপোনালোকে নিয়া বিচাৰিছোঁ, মানে ল'ৰাজনৰ শাস্তিটো হোৱা বিচাৰিছোঁ, ফুচুলাই লৈ গৈছে। শিৱসাগৰ নগৰৰ সমীপৰ লক্ষ্মী নগৰৰ 14 নং ৱাৰ্ডৰ নিবাসী তথা অপহৃত নাবালিকাগৰাকীয়ে যোৱা বছৰ অৱতীৰ্ণ হৈছিল হাইস্কুল শিক্ষান্ত পৰীক্ষাত। উক্ত ঘটনা সন্দৰ্ভত ভুক্তভোগী পৰিয়ালটোৱে ইতিমধ্যে শিৱসাগৰ সদৰ থানাত এখন এজাহাৰ দাখিল কৰে। শিৱসাগৰৰ পৰা ফৰিদ আলী ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।